হস্তি বিশেষজ্ঞ ডক্টৰ কুশল কোঁৱৰ শৰ্মালৈ পদ্মশ্ৰী সন্মান। আজি গণৰাজ্য দিৱসত হ'ব আনুষ্ঠানিক ঘোষণা। নিউজ এইটিনক জনালে ডক্টৰ শৰ্মাৰ পৰিয়ালে। পদ্মশ্ৰী প্ৰাপকৰ তালিকাত শৰ্মাৰ নাম থকা বুলি জনালে কেন্দ্ৰই। এই পৰ্যন্ত আনুষ্ঠানিক ঘোষণা হোৱা নাই। হস্তি বিশেষজ্ঞ ডক্টৰ কুশল কোঁৱৰ শৰ্মালৈ পদ্মশ্ৰী সন্মান। আজি গণৰাজ্য দিৱসত হ'ব আনুষ্ঠানিক ঘোষণা। নিউজ এইটিনক জনালে ডক্টৰ শৰ্মাৰ পৰিয়ালে। পদ্মশ্ৰী প্ৰাপকৰ তালিকাত শৰ্মাৰ নাম থকা বুলি জনালে কেন্দ্ৰই। কিন্তু এই পৰ্যন্ত আনুষ্ঠানিক ঘোষণা হোৱা নাই।